ত্রিশ বছৰৰ পাছত চাৰ্টিফিকেটৰ কাম নাই। কোনোবা বি এ এম এ ধেৰ কিবা কিবি পাছ কৰিলেও চল্লিছ বছৰৰ পাছত চাৰ্টিফিকেটৰ কাম নাই আৰু। পঞ্চাছ বছৰৰ পাছত সৌন্দৰ্যৰ কাম নাই, পঞ্চাছ বছৰৰ পাছত চেহেৰাটো বেয়া হৈ যায় নহয় আৰু। ষাঠি বছৰৰ পাছত আসনৰ কাম নাই, আপুনি অফিচাৰ হৈ বহি আছে, ষাঠি বছৰৰ পাছত আপোনাৰ সেই আসনৰ কাম নাই, আপুনি নাপায় এখন আসন। আপুনি ষাঠি বছৰলৈকে অফিচাৰ হৈছে, ৰজা হৈছে, চাহাব হৈছে, আছে, অৱশ্যে ৰাজনীতি কৰাবিলাকৰ কথা বেলেগ। ষাঠি বছৰৰ পাছত যেতিয়া আপুনি ৰিটায়াৰ হ'ব, সেইখন আসনৰ মূল্য নাই আৰু, আপোনাৰ কাৰণে নহয় এখন। সত্তৰ বছৰৰ পাছত টকা পইচাৰ কাম নাই, আপোনাৰ ঢেৰ টকা আছে, ঢেৰ কাম কৰিবলৈ মন আছে, কিন্তু আপোনাৰ শক্তিয়ে নোকোলায় সত্তৰ বছৰৰ পাছত। আৰু নব্বৈ এশ বছৰৰ পাছত জীৱনৰে মূল্য নাই বুলি কৈছে, এইকাৰণেই যে এশ বছৰ নব্বৈ বছৰৰ বয়সত প্ৰথমটি উশাহটো লৈ চলিহে থাকে, আচলতে সেইটো জীৱন বুলি নকয় আৰু, সেইটো কি বুলি ক'ব, এখন এখন জেল, জেল বুলিয়ে ক'ব।